সমগ্র রাষ্ট্র জুড়ি ভারতীয় জনতা পার্টির এক সদস্যতা অভিযান চলি আছে। আজি এই সদস্যতা অভিযান ই কেনে ধরনে মাজুলীত চলি আছে তার এটা খুব চমু আমি পর্যালোচনা করো। মাজুলীত এতিয়ালৈকে 23,000 সদস্য ভুক্তি হয়েছে। যোৱা নির্বাচনত 60,000 ভোট প্রাপ্তির দিকর পৰা এই 23,000-ৰ যেটো প্রগ্রেস এটো ঠিকই আছে, কিন্তু ইয়াত 23,000 সীমাবদ্ধ থাকিলে নহব। আমি অন্তত 75% যিমান ভোট পাইছিলোঁ তাৰ 75% লোকক আমি সদস্যতা ভর্তি অভিযানত আমি সামৰি ল'ব পাৰিব লাগিব। এতেকে 45,000 সদস্যৰ টার্গেট লৈ পেলে যাতে বিজেপি মাজুলী ডিষ্ট্ৰিক্ট কমিটিয়ে কাম কৰে, কাৰ্যকৰ্তাসকলে কাম কৰে, তাৰ কাৰণে আমি আলোচনা কৰোঁ। কালিলে বহু চৰকাৰৰ অভিলাষী আঁচনি হয় আনুষ্ঠানিকভাৱে কাইলৈ মুখ্যমন্ত্ৰীয়ে ভাৰ্চুৱেলি গোটেই সমষ্টিসমূহক তেখেতে এড্ৰেছ কৰিব। অসমৰ 126টা সমষ্টিৰ 126টাতে একোখনকৈ ৰাজহুৱা সভা অনুষ্ঠিত হ'ব আৰু তাত 11টা বজাত মাননীয় মুখ্যমন্ত্ৰীয়ে অৰুণোদয় 3 এই আঁচনিখন শুভাৰম্ভ কৰিব। ইয়াৰ নীতি নিৰ্দেশনা গাইডলাইন সম্পৰ্কে তেখেতে স্পষ্টভাৱে ব্যাখ্যা কৰি ৰাখিব। মই আজি নতুনকৈ গাৰ্জেন মন্ত্ৰীৰ দায়িত্ব দিয়াৰ পাছত আজি মই মাজুলী আহিছোঁ। গতিকে ভাৰত চৰকাৰে দলংখন আৰম্ভ কৰিছে যেতিয়া নিশ্চিতভাৱে শেষ কৰিবই। এইকেইদিন কি সমস্যা হৈ আছে মই সোনকালে ব্যৱস্থা কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।